এই মুহূৰ্তৰ এটি গুৰুত্বপূৰ্ণ খবৰ ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে এবাৰ যোৰহাটৰ স্বপ্নালী নেওগে। উল্লেখযোগ্য যে শেহতীয়াকৈ স্বপ্নালী নেওগে 1 ঘণ্টা 42 মিনিট 34 ছেকেণ্ডত 192খন দেশৰ ৰাষ্ট্ৰীয় পতাকা এটা গ্লাছৰ ওপৰত অংকন কৰি নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হয় ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত। আৰু স্বপ্নালী নেওগৰ এই সাফল্যই এতিয়া উৎফুল্লিত কৰি তুলিছে যোৰহাটবাসীক। আৰু যোৰহাট জিলাৰ ৰঙাই হাবি গাঁৱৰ স্নাতক বৰ্ষত অধ্যয়ন কৰি আছে স্বপ্নালী নেওগে। আৰু স্বপ্নালী নেওগৰ এই সাফল্যত এবাৰ উৎফুল্লিত হৈ পৰিছে পৰিয়ালৰ লগতে যোৰহাটবাসী। এই গুৰুত্বপূৰ্ণ খবৰ জনাই গৈছোঁ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক, কিয়নো ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত এবাৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে স্বপ্নালী নেওগে। আৰু স্বপ্নালী নেওগ হৈছে স্নাতক বৰ্ষত অধ্যয়ন কৰা এগৰাকী ছাত্ৰী। আৰু 1 ঘণ্টা 42 মিনিট 34 ছেকেণ্ডত 192খন দেশৰ ৰাষ্ট্ৰীয় পতাকা এটা গিলাচত অংকন কৰি নিজৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হৈছে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত এই স্বপ্নালী নেওগে।